আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া গুৱাহাটীত অৱস্থিত আৰ্য়া বিদ্যাপীঠ কলেজৰ পিজি এডমিশনৰ মেৰিট লিষ্ট প্ৰকাশ পাইছে গতিকে মই আজিৰ এই ভিডিঅ'ত আপোনালোকক দেখুৱাম যে সেই মেৰিট লিষ্টখন কেনেকৈ ডাউনলোড কৰিব কাৰ নাম আছে কি গাইডলাইনছ ফলো কৰিব লাগিব এই গোটেইখিনি মই আজিৰ এই ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়া মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে এয়া দেখা পাইছে আপোনালোকে আৰ্য়া বিদ্যাপীঠ কলেজৰ অফিচিয়েল ৱেবছাইট লিংকটো আপোনালোকে ডেসক্ৰিপচন বক্সত পাব তো ইয়াতে আহাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ আহিব আৰু তললৈ আহিলে ইয়াতে পাব সাইডত ষ্টুডেন্টস নোটিসেস তাতে পাব এমএসসি কেমিষ্ট্ৰি মেৰিট লিষ্ট আৰু তাৰ তলত পাব এমএসসি এমএ ম্যাথমেটিক্স মেৰিট লিষ্ট আপোনালোকৰ যেটো প্ৰয়োজন হয় ডাউনলোড কৰিব মই প্ৰথমতে এমএসসি কেমিষ্ট্ৰি মেৰিট লিষ্টটো ডাউনলোড কৰিম লগতে ইয়াতে কিছু গাইডলাইনছ দিয়া আছে সেই গাইডলাইনছখিনি মই আলোচনা কৰিম আৰু হিখিনি গাইডলাইনছ ম্যাথমেটিক্সৰ যেটো মেৰিট লিষ্ট হেতু দিয়া নাই গতিকে এটো ভিডিও আপোনালোকে ভালকৈ চাই ল'ব এতিয়া চাওক এয়া হল প্ৰভিজনাল ৰেংক লিষ্ট ফৰ এমএসসি কেমিষ্ট্ৰি ফাৰ্ষ্ট সেমিষ্টাৰ ডেট 18 আগষ্ট আজি প্ৰকাশ পাইছে আৰু এডমিশন ডেটটো হল 20 আগষ্ট টাইমটো হল দুপৰীয়া 12:30 পৰা ভেন্যুটো হল কনফাৰেন্স হল এডমিশন ফিজ হল 25000 পাৰ সেমিষ্টাৰ নাম্বাৰ অফ সিটস 20 আৰু পৰৱৰ্তী ভিডিঅ'লৈ যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম মোৰ ব্লগ চেনেলত নতুন ব্লগ এটা আপলোড দিয়া হৈছে আপোনালোকে যদি চোৱা নাই তো চাই ল'ব লিংকটো আপোনালোকে ডেসক্ৰিপচন বক্সত পাব লগতে ফাৰ্স্ট কমেন্টত দিয়া থাকিব তাৰ পৰা গৈ চাব আৰু যদি ভাল লাগে চেনেলটো সাবস্ক্ৰাইব কৰি থৈ আহিব তো এতিয়া চাওক ইয়াতে প্ৰথমতে নাম আছে দেলৱাৰ হুসাইন তাৰ পিছত আছে সুভাশিস দাস তাৰ পিছত জয়ন্ত বৰদলৈ এনেকৈ নামবিলাক আছে কিন্তু কথা হল ইয়াতে চাওক টোটেল সিটৰ কথা কৈছে 20 কিন্তু স্টুডেন্টৰ সংখ্যা চাওক কিমান দিছে জিও আন্ডাৰত স্টুডেন্ট আছে 81 আৰু আদাৰ ইউনিভাৰ্সিটি স্টুডেন্ট আছে 12 অলমোস্ট 93 স্টুডেন্টৰ নাম ইয়াতে আছে কিন্তু সিট আছে অনলি 20 টা কিন্তু কোনে পাব এই এডমিশন সেই বিষয়ে মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে হেতু ভিডিঅ' চাই ল'ব এতিয়া চাওক ইয়াতে কিছু গাইডলাইনছ দিছে হেখিনি হল যে admission process will follow the guidelines issued by the secretary Guwahati University classes dated 8 August তাৰিখে যিখিনি গাইডলাইনছ দিয়া হৈছে সেই গাইডলাইনছ মতে এডমিশন হ'ব আৰু ইয়াতে কোৱা হৈছে যে candidates have to report at least half an hour before at their respective department on the day of admission as mentioned above. The physical presence of the candidates is mandatory. কমসে কম আধা ঘণ্টা আগত গৈ উপস্থিত হ'ব লাগিব আৰু ক্যান্ডিডেটৰ প্ৰেজেন্ট থকাটো ম্যান্ডেটৰি হয় তাৰপিছত prospective candidates are informed that their admission is subject to satisfactory verification of relevant original documents and fulfillment of all eligibility criteria of Department of Admission rules of Guwahati University. Admission to provisionally merit list to provisionally বনোৱা হৈছে কাৰণ কোনোবাই ফলস ইনফৰমেশনও দিব পাৰে সো ফলস ইনফৰমেশন দিলে হেয়া কেনসেল হৈ যাব আৰু ডকুমেন্টস ভেৰিফিকেশন কৰাৰ পিছত এডমিশন হ'ব আৰু এডমিশনৰ যিখিনি পেমেন্টৰ পইচা হেয়া অনলাইনত দিব লাগিব আৰু ইয়াতে কৈছে কি ডকুমেন্টস লৈ যাব লাগিব এবাৰ চাই লওক অনলাইন যেটো এপ্লাই কৰিছিল আৰ্য়া বিদ্যাপীঠ কলেজত তাৰে হাৰ্ড কপি প্ৰিন্ট আউট ওলাই লৈ যাব লাগিব আৰু আপোনাৰ মেট্ৰিকৰ পৰা ডিগ্ৰী লৈকে যিমানখিনি মাৰ্কশিট সাৰ্টিফিকেট আছে গোটেইবিলাকৰ অৰিজিনাল লগতে জেৰক্স কপি তাৰ পিছত গোটেই জেৰক্স কপিবিলাক সেলফ এটেস্টেড অৰ্থাৎ নিজৰ সাইন কৰি লৈ যাব লাগিব পাসপোর্ট সাইজ ফটোগ্ৰাফ লাগিব আৰু গ্যাপ সাৰ্টিফিকেট যদি গ্যাপ আছিল হেয়া লাগিব ইয়াৰ পিছত আপোনালোকক দেখুৱাম এমএসসি ম্যাথমেটিক্স বা এমএ ম্যাথমেটিক্সৰ মেৰিট লিষ্ট হেতু ডাউনলোড কৰিব ইয়াতে ভিউ মেৰিট লিষ্টত যাব ভিউ মেৰিট লিষ্টত যোৱাৰ পিছত আপোনালোকে যেটো মেৰিট লিষ্ট ডাউনলোড কৰিব পাৰিব ইয়া দেখা পাইছে provisional rank list for Guwahati University students MSc MA mathematics first semester ইয়া দেখা পাইছে প্ৰথমতে নাম আছে ধ্ৰুৱজ্যোতি কলিতা তাৰ পিছত নুৰুল আলম জ্যোতিৰ্ময় শৰ্মা ইকৰামুল হক বাহাৰুল ইছলাম দীক্ষিত কাকতি তছৰ ৰিজা লালমিয়া আহমেদ শাহৰুখ আহমেদ সোহেল ৰাণা আলামিন এনেকৈ নামবিলাক আপোনালোকে পাব ইয়াতে চাওক প্ৰায় 128 ষ্টুডেন্টৰ নাম আছে কিন্তু মই যিখিনি গম পাও আৰ্য়া বিদ্যাপীঠ কলেজত টোটেল ম্যাথমেটিক্সৰ কাৰণে সিট আছে 50 টা কিন্তু এই 50 টা সিটৰ মাজত সক 128 টা ক্যান্ডিডেটৰ নেম আহিছে
গতিকে মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক জনাম যে কোনে কোনে এডমিশ্যন পাব বা এডমিশ্যনটো কেনেকৈ হ'ব গতিকে সেইখিনি আপোনালোকে চাই ল'ব চালে আপোনালোকে বুজি পাব গতিকে এইটো ভিডিঅ'ত ধুনীয়াকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই শ্বেয়াৰ কৰা নাই তেতিয়ালৈ কৰি দিয়ক আৰু যদি কিবা জানিব লগা আছে কমেণ্ট কৰি জনাব লগতে ডেছক্ৰিপশ্যন বক্সত মোৰ ছ'চিয়েল মিডিয়া একাউণ্টৰ লিংক দি আছে তাতে গৈ মোৰ সৈতে কথা পাতিব পাৰিব লগতে কিবা জানিব লগা কমেণ্ট বক্সত জনাব পাৰে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আকৌ এবাৰ আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ সাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে সাগৰতে কিমান পানী কোনোবাই জুখিছেনে আকাশতে কিমান তৰা কোনোবাই লিখিছেনে লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি জানজুৰি জিৰি জিৰি কই নদীৰে বুকুলে প্ৰেমৰ নদী উঠে ভাহি যেন বেটা ভাঙু ভাঙু কৰে জানজুৰি জিৰি জিৰি কই নদীৰ বুকুলে